নমস্কাৰ, মই দিজুমণি আপোনালোক সকলোকে অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লাও খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা, মাৰৰ সৰু, বাপেৰৰ সৰু, তয়ে হবি বৰ গৰু, দীঘলতি দীঘল পাত, মাখি মাৰো জাত জাত। আজি যিহেতু গৰু বিহু আৰু সেইবাবে আপোনালোকক পুনৰবাৰ গৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ইনষ্টেণ্ট গ্ল'য়িং ফেচ পেক আৰু ইয়াৰ বাবে মই কি প্ৰডাক্ট লৈছোঁ আপোনালোকক দেখুৱাওঁ বলক। আৰু যিখিনি প্ৰডাক্ট মই লৈছোঁ সেইখিনি আপোনালোকৰ ঘৰত সকলোৰে থাকে আৰু সেইখিনি ইউজ কৰি আপুনি এটা গ্ল'য়িং ফেচ পেক ইউজ কৰি আপোনাৰ স্কিনখন গ্ল'য়িং কৰিব পাৰিব। তেন্তে দেৰি নকৰি ষ্টাৰ্ট কৰোঁ বলক। পেকটো বনাবলৈ আমাক লাগিব প্ৰথমতে এটা কাঁচৰ বাতি আৰু এতিয়া মই লৈছোঁ এচামুচ বেচন। তাৰপিছত মই লৈছোঁ 4 ভাগৰ 1 ভাগ হালধি গুড়ি। তাৰপিছত মই লৈছোঁ 4 ভাগৰ 1 ভাগ মৌ। তাৰপিছত মই লৈছোঁ এচামুচ গোলাপ জল আৰু এইখিনি গোটেইখিনি প্ৰডাক্ট দি মই মিক্স কৰি ল'ম। আৰু এতিয়া আমাৰ মিক্স কৰা হৈ গৈছে আৰু আমাৰ পেকটো ৰেডি হৈ গৈছে। এতিয়া আমি স্কিনত ইউজ কৰিম, কেনেদৰে ইউজ কৰোঁ আপোনালোকক দেখুৱাম বলক। মই ফেচখন ধুনীয়াকৈ ক্লিনকৈ ধুই আহিছোঁ আৰু এতিয়া মই লগাব লৈছোঁ ফেচ পেকটো আৰু মই আঙুলিৰ সহায়তে পেকটো লগাম। আৰু আপোনালোকে যদি আঙুলিৰ সহায়ত পেক লগাই বেয়া পায় তেতিয়াহ'লে ব্ৰাছ ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই পেকটো সদায় আঙুলিৰ সহায়ত লগালেই ভাল পাওঁ। আৰু এতিয়া আপোনালোকক মই জনাব বিচাৰোঁ বেচনৰ গুডনেছ। আপোনাৰ স্কিনৰ কাৰণে বেচন কিমান বেছি উপকাৰী। আপোনাৰ স্কিনত থকা অইলবোৰ বেচনে নোহোৱা কৰে, লগতে আপোনাৰ স্কিনত এটা গ্ল'য়িং ফিনিছ দিয়ে, লগতে আপোনাৰ ডেড চেলছবোৰ ৰিমুভ কৰে। হালধিৰ গুডনেছ হৈছে আপোনাৰ যদি স্কিনত এণ্টি এজিঙৰ প্ৰব্লেমছ থাকে সেইবোৰ দূৰ কৰে, লগতে আপোনাৰ একনি ৰিডিউচ কৰে, লগতে আপোনাৰ স্কিনখন স্মুথ কৰে, লগতে আপোনাৰ যদি স্কিনত পিগমেণ্টেশ্যন আছে পিগমেণ্টেশ্যনবোৰ হাইড কৰে। মৌৱে আপোনাৰ স্কিনখন নেচাৰেলি ক্লিন কৰে, লগতে আপোনাৰ যদি ড্ৰাই স্কিন হয় ড্ৰাই স্কিনৰ বাবে মৌ বহুত বেছি ভাল হয়, লগতে আপোনাৰ একনি টেনবোৰ ৰিমুভ কৰে, লগতে আপোনাৰ স্কিনখন গ্ল' কৰে, লগতে ছানবাৰ্ণ হোৱাৰ পৰাও ৰক্ষা কৰে। গোলাপ জল হৈছে আপোনাৰ স্কিনৰ বাবে এটা বেষ্ট ট'নাৰ, লগতে আপোনাৰ একনি কণ্ট্ৰল কৰে, লগতে আপোনাৰ যদি হাইড্ৰেটিং স্কিন হয় তেতিয়াও গোলাপ জলে বহুত বেছি সহায় কৰে, লগতে যদি আপোনাৰ চেঞ্চিটিভ স্কিন হয় তেতিয়াও গোলাপ জল বহুত বেছি ভাল হয়। আৰু গোলাপ জলে আপোনাৰ স্কিনখন ৰিফ্ৰেছ কৰি ৰাখে। আৰু এইখিনি মোৰ লগোৱা হোৱাৰ পিছত মই 20 মিনিট ৱেইট কৰিম। তাৰপিছত মই নৰ্মেল পানীৰ সহায়ত এয়াৰখিনি ধুই আহিম। এতিয়া দেখিছে মোৰ স্কিনখন কি ধুনীয়াকৈ গ্ল' কৰিছে আৰু আপোনালোকেও সপ্তাহত 3 দিন ইউজ কৰিব আৰু ইয়াৰ বেষ্ট ৰিজাল্ট পাব। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই বাই।